কিনি লৈছিলে, তেনেকুৱা এটা প্ৰব্লেম। এইটো কেনেকে কৰা যায় ছাৰ, এই এটা এটা কথা। আৰু এই নিজলা নদীতে আমাৰ ভূটানৰ ফালৰ পৰা এটা এই স্পিৰিট নে কিবা বিয়াৰ এটা ফেক্টৰী আছে, গোটেই ৱেষ্টেজটো এই পানীত এৰি দিয়ে ছাৰ। আৰু ডাউনো সেইটোকে মানে গা ধুব লগা হয়, কিছুমানে তাত খাব লগা হয় পানীয়ে। আৰু এটা জে জে এমৰ স্কিমটো ছাৰ, ইয়াত সাধাৰণ যিটো স্কিম ইয়াৰ দ্বাৰা ইয়াত লাভৱান নহ'ব ছাৰ। 300 ফিটমান মানে মানে তলত পানী আছে, আৰু সেইটোত মানে জিলাৰ এটা সৰু চাব ট্ৰিবিউটৰী আই নদী, আই নদীৰ বহুত কেইটা চাব ট্ৰিবিউটৰী আছে, যিবিলাকৰ এফেক্ট ইয়াতকৈ বেছি, ডেভাষ্টেশ্যন বেছি। আমাৰ ডিভিজন দুটা 2008 হৈছিল, তেতিয়াৰ পৰা আমি কিন্তু এই এম কে এল এৰিয়াটোত আমি মেজৰ প্ৰজেক্ট পোৱা নাই, সৰু সুৰা কামহে কৰি থকা হৈছে। যিজন আমাৰ এছ অ' পি ডি, এফ ডি আৰ, বি ডি চি, এছ অ' পি ডি, মেজৰ কাম পোৱা নাই। কিন্তু সৌভাগ্যক্ৰমে ছাৰ এই বছৰত আমি এটা মেগা স্কিম পাইছোঁ, 150 কোটি, যিটো এই ইয়াত মানে লগৰ অলপ ডাউনশ্বিপৰ দুৰ্গাপুৰ বুলি ঠাই আছে, নহয় ছাৰ এইটো এফ এম ডি, মানে ডেপ একেবাৰে নাই ছাৰ। আৰু ডেপটো যদি ড্ৰেজিং কৰাব যায় এটা সময়তে আকৌ নদীখন মানে হৈ যাব পাৰিছে। ফেমিলি ৱাইজ দিছ ইজ হাব এছেচমেণ্ট উলিয়াই লওক, আৰু 5টা 5টা ল'ৰা ফ্ৰম ইচ ভিলেজ ইউ আইডেণ্টিফাই। আৰু ইৰোচন, এই গোটেইকেইটা সমস্যাৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন দিয়া হ'ল, দিলে তেখেতে, আৰু আমি এই প্ৰেজেণ্টেশ্যনটো চালোঁ, যিখিনি ব্যৱস্থা লৈছে সেইখিনিৰ বিষয়ে কথা বতৰা পাতিলোঁ। আৰু অনাগত দিনত এই আই নদীৰ চাব ট্ৰিবিউটৰীকেইটা গৰাখহনীয়াৰ পৰা ৰক্ষা কৰাৰ কাৰণে কেইবাটাও ব্যৱস্থা আমি হাতত ল'ব লাগিব, আৰু মই আশা কৰোঁ যে আমি নিশ্চয় সোনকালে এই ব্যৱস্থাবোৰ হাতত ল'ব পাৰিম। সেইটোৱে এটা কোনোবা এটা ফেক্টৰীৰ পৰা দূষিত পানী নামি আহে বুলি মোক কৈছে, সেই বিষয়টো ভূটানৰ লগত আমি টেকআপ কৰি ল'ম। এটা তেওঁলোকে স্কিম বনাইছে 5 কিলোমিটাৰ বান্ধ দিয়াৰ বাবে, আৰু নতুন নিয়মত বান্ধ দিব খুজিছে যাতে ইৰোচন নহয়। আমি সেইটো পৰীক্ষা কৰি ল'ম, যদি সেইটো সম্ভৱ হয় তেতিয়া সেইটো অনুমোদন কৰি দিম। ট্ৰেফিকৰ ভিক্টিম ফেমিলিখিনিৰ কাৰণে বাচ্চাখিনিতো বিভিন্ন স্থানত আছে আৰু তেওঁলোকৰ শিক্ষা দীক্ষা চলি আছে। ইয়াৰ উপৰিও এই অঞ্চলত আমি নতুনকৈ 11টা অংগনবাদী কেন্দ্ৰ দিব খুজিছোঁ। আমি ইয়াৰ যিখিনি ট্ৰেফিক ভিক্টিম আদিবাসী পৰিয়াল, তেওঁলোকক আমি অৰুণোদয় আঁচনি দিব খুজিছোঁ। এগ্ৰিকালচাৰ ভেটেনাৰীৰ ওপৰত তেওঁলোকক ট্ৰেইনিং প্ৰগ্ৰেম কৰা হৈছে, এনৰেগাৰ কাম ইয়াতে বঢ়োৱা হৈছে, আৰ্থসামাজিক বিকাশৰ বাবে কেইবাটাও কাম হাতত লোৱা হৈছে, আৰু এই গোটেইখিনি কাম সৰজমিন পৰ্যবেক্ষণ কৰিবৰ কাৰণে এদিন মই নিজে আহিম। মই ডি চি মহোদয়ক ইয়াত আজি কৈছোঁ যে 18খন ইয়াত আদিবাসী ভিলেজ আছে, 5জনকৈ ডেকা ল'ৰাক ভলেণ্টিয়াৰ হিচাপে মই আইডেণ্টিফাই কৰিব কৈছোঁ, যাতে তেওঁলোকক লগত লৈ গাঁৱৰ মানুহৰ মাজত আমি সোমাব পাৰোঁ। আৰু ফৰেষ্টত সিঁচৰিত হৈ থকা মানুহখিনিক এটা অঞ্চলত আমি একেলগে লৈ অহাৰ চিন্তা কৰিছোঁ, যাতে আমি একেলগে থাকিলে আৰ্থ সামাজিক উন্নয়নৰ বাবে কাম কৰিব পাৰোঁ। ছাৰ, ভাৰত ভূটান সীমান্ত অঞ্চলৰ জল জীৱনৰ যিটো প্ৰচলিত যিখিনি আঁচনি আছে, এইটো ৰূপায়ণ কৰাৰ প্ৰব্লেম হৈছে, কাৰণ এই অঞ্চলত পানীৰ খুব সমস্যা হয়। ডি চিয়ে কৈছে যে এটা মেগা স্কিম তেওঁ কৰিব খোজে 150 কোটি টকা খৰচ কৰি। মই আমাৰ পি এইচ চি মিনিষ্টাৰক ক'ম, যদি এই কামটো সফল হ'ব পাৰে তেতিয়াহ'লে আমি আঁচনিখন অনুমোদন কৰি দিম।